সৰু সৰু কাৱৈ মাছৰ পোৱালি বিচাৰিলে আৰু ওলাব। ইয়াতে যিহেতু ধাননি পথাৰৰ মাজত নমস্কাৰ বন্ধুসকল, সকলোকে স্বাগতম মোৰ ইউটিউব চেনেল চেতিয়াছ ব্লগলৈ। সকলোকে কাতি বিহুৰ শুভেচ্ছা আৰু লগ জনাইছোঁ। আজি এটা নতুন ভিডিঅ' লৈ পুনৰ আপোনালোকৰ মাজলৈ আহিছোঁ। আজি আমি আহিছোঁ পশ্চিম নগাঁও মোৰ বন্ধু ঘৰলৈ। এইটো চাৰিওফালে সেউজীয়া পৰিৱেশৰ মাজত আপোনালোকক লৈ যাম। গতিকে আহি আছোঁ ট্ৰেইন ৰাস্তাৰ মাজেৰে, যিহেতু লকডাউন ট্ৰেইন নাই, হৈ আছোঁ, তথাপিতো খোজকাঢ়ি কৰি আহি আছোঁ। বলক ধাননি পথাৰৰ মাজৰ পৰা আজি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আজি এই পথাৰৰ মাজৰ পৰা দেখিছে চাৰিওফালে ধাননি। এয়া ধান অলপ অলপ পকিছে, হালধীয়া হালধীয়া ৰং ধৰিছে। গতিকে এয়া বৰা ধান হয়, দেখিছে মোৰ সমানে সমানে ধান ওখ হৈ গৈছে। গতিকে এটা খুব সুন্দৰ প্ৰাকৃতিক পৰিৱেশ, প্ৰাকৃতিক পৰিৱেশৰ মাজলৈ আজি আপোনালোকক লৈ আহিলোঁ আজি এই পবিত্ৰ কাতি বিহুৰ দিনাখন। গতিকে চাৰিওকাষৰ পৰিৱেশটো ইমানেই সুন্দৰ লাগিছে, গতিকে সেই সুন্দৰ অকণমান দৃশ্য আপোনালোকৰ লগতো শ্বেয়াৰ কৰিবলৈ লৈ আহিলোঁ। গতিকে দেখিছে আপোনালোকে ধানৰ উচ্চতা কিমান, মোৰ সমানে সমানে হৈ গৈছেগৈ। দেখিছে চাৰিওফালে ধাননি পথাৰ, এবাৰ ধান কেমেৰা মই দেখুৱাবলৈ লৈছোঁ চাৰিওফালে। চাৰিওফালে দৃশ্যটো এবাৰ দেখুৱাওঁ। সুন্দৰ ধান যে ওখ ওখ, আমি সকলোৱে ইয়াতে আকাশ বন্তি জ্বলাব অলপ সন্ধিয়া হোৱাৰ লগে লগে। গতিকে বলক মোৰ লগে লগে আপোনালোকো ধানৰ, এয়া দেখিছে উচ্চতা কিমান, যথেষ্ট ভাল হৈছে ইয়াতে ধান এইবছৰ, যিহেতু বানপানী নহয় ইয়াতে। গতিকে বানপানী নোহোৱাৰ কাৰণে ধান যথেষ্টই ভাল হৈছে বুলি ক'ব পাৰি। গতিকে পকা দিনতো দেখিবলৈ খুব সুন্দৰ হয়, আপোনালোককো দেখুৱাম যেতিয়া ধান পকিবলৈ হয়। খুবেই ভাল লাগিছে আজি আহি চাৰিওফালে বেলি ডুবু ডুবু পৰিৱেশৰ মাজত। চাৰিওফালে কাৱৈ পোৱালি দুটামান পালোঁ। এয়া চাওক সৰু সৰু কাৱৈ মাছৰ পোৱালি, বিচাৰিলে আৰু ওলাব। ইয়াতে যিহেতু ধাননি পথাৰৰ মাজত যিটো পানী জমা হৈ আছে, সেই জমা পানীতে সৰু সৰু মাছবোৰ পোৱা যায়। গতিকে ই মাছ ধৰাত ব্যস্ত হৈছে। সৰু সৰু একেবাৰে সৰু সৰু কাৱৈ মাছ, সেইকাৰণে এৰি দিলোঁ আৰু ধৰিলোঁ আপোনালোকক দেখুৱালোঁ।